ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কয় যে অসমত বিগত চল্লিছ বছৰত এক দশমিক পঁচিছ কোটি অবৈধ অনুপ্ৰৱেশকাৰী বাংলাদেশী সোমাইছে আৰু এই কথাৰ প্ৰতি উত্তৰত আব্দুল খালেকৰ প্ৰতিক্ৰিয়া আৰু কি কৈছিল শুনোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰলৈ গ'লে গৈ ক'লে যে অসম ৰাজ্যত হ'ল বিগত চল্লিছ বছৰত এক কোটি পঁচিছ লাখ বাংলাদেশী অনুপ্ৰৱেশকাৰী সোমাইছে এক কোটি পঁচিছ লাখ আৰু তেখেতে এই কথাও ক'লে যে অনুপ্ৰৱেশকাৰীসকলৰ মাজৰ পৰা মন্ত্ৰী হৈছে বিধায়ক হৈছে ডি চি হৈছে এছ পি হৈছে আৰু বিধানসভাৰ অধ্যক্ষও হৈছে এই চল্লিছ বছৰৰ তেইছ বছৰ তেখেতে হয় মন্ত্ৰী নহ'লে মুখ্যমন্ত্ৰী হৈ আছে তেখেতে ঘোঁৰা ঘাঁহ কাটি আছিল নেকি ইমান বৃহৎ হাৰত অনুপ্ৰৱেশ হ'ল কি কৰি আছিল তেখেতে এতিয়া তেখেতে ক'ব যে মই কংগ্ৰেছত থাকোঁতে কংগ্ৰেছৰ হেঁচাৰ কাৰণে নোৱাৰিলোঁ বিজেপিত থাকোঁতে বিজেপিৰ হেঁচাৰ কাৰণে নকৰিলোঁ তাৰমানে তেখেতে কি বুজাবুখ হৈছে অৱশ্যে তেখেতে কথা সলাই দিব পাৰে তেখেতে ক'ব যে মই বংগমূলৰ কথা কৈছোঁ বংগ মূল বাংলাদেশ মূল একেলগ কৰি দিব তেখেতে কিন্তু এসত্তৰ চনৰ আগত বাংলাদেশ দেশ নাছিলে একাৱন্ন পৰা এসত্তৰ পাকিস্তান আছিলে সাতচল্লিছৰ পৰা এসত্তৰ একাৱন্ন নহয় আকৌ সাতচল্লিছৰ আগত পূৰ্ববংগ আছিলে তাৰ আগত বংগদেৱ কিন্তু তেখেতে সেইজাতীয় কথা ক'ব তো মই সেইবোৰ কথালৈ নাযাওঁ মই খালি এটা কথা মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা জানিব খুজিছোঁ এই যে অধ্যক্ষ বিধানসভাৰ কোন অধ্যক্ষ মই বিচাৰি পোৱা নাই সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা জানিব খুজিছোঁ কাৰণ মই জনাত শ্বেখ ছান মহম্মদ একমাত্ৰ মুছলমান অধ্যক্ষ আছিল অসম বিধানসভাৰ সাতাশী বছৰীয়া ইতিহাসত ছান মহম্মদ ডাঙৰে বৰক্ষেত্ৰী সমষ্টিত দুবাৰৰ বিধায়ক মুখ্যমন্ত্ৰীয়ে গৰীয়া মৰিয়া দেশী জলহা চৈয়দ এইসকল মুছলমানক খিলঞ্জীয়া বুলি সংৰক্ষণ দিব খুজিছে মোৰ আপত্তি নাই কিন্তু মই জনা শ্বেখ চান মহম্মদ খাটি গৰীয়া তেখেতৰ পৰিয়ালৰ পূৰ্বপুৰুষৰ কোনো বংগমূলৰ লগত সংযোগ নাই এতিয়া শ্বেখ চান মহম্মদ মুছলমান কাৰণে তেখেতকো মুখ্যমন্ত্ৰীয়ে অনুপ্ৰৱেশকাৰী সজাব খুজিছে নেকি যিদৰে তেখেতে এবাৰ ছত্তিশগড় প্ৰচাৰত গৈ কোনোবা আকবৰ মুখ্যমন্ত্ৰী হৈ অনুপ্ৰৱেশকাৰী অনা বুলি কৈছিলে আচলতে আকবৰ কোনো মুখ্যমন্ত্ৰী হোৱা নাই অসমত ছয়দা অনু হৈছিল প্ৰতিকৈ অৰ্থত তেখেতে হয়তো ব্যৱহাৰ কৰিছিল মই নাজানো নে ছান মহম্মদৰ কথাই ক'লে নে দেৱেশ চক্ৰৱৰ্তীৰ কথাই ক'লে দেৱেশ চক্ৰৱৰ্তী ডাঙৰীয়া তেখেতে ঊনৈছশ বিৰান্নব্বৈ চনৰ পৰা ঊনৈছশ ছয়ান্নব্বৈ চনলৈ বিধানসভাৰ অধ্যক্ষ আছিল যিদৰে চান মহম্মদ ডাঙৰীয়া ঊনৈছশ ঊনাশী চনৰ পৰা ঊনৈছশ ছয়শী চনৰ সাত জানুৱাৰীলৈকে বিধানসভাৰ অধ্যক্ষ আছিল দেৱেশ চক্ৰৱৰ্তী ডাঙৰীয়া বাঙালী হিন্দু আছিল বিজেপিৰ দৰ্শন মতে কোনো হিন্দু বিদেশী হ'ব নোৱাৰে অনুপ্ৰৱেশকাৰী হ'ব নোৱাৰে এতিয়া মুখ্যমন্ত্ৰীয়ে যদি দেৱেশ চক্ৰৱৰ্তীক অনুপ্ৰৱেশকাৰী ক'ব খুজিছে মোৰ ক'বলৈ একো নাই বাবু বসন্ত কুমাৰ দাস অসম বিধানসভাৰ প্ৰথমগৰাকী অধ্যক্ষ ঊনৈছশ সাইত্ৰিছৰ পৰা ঊনৈছশ ছয়চল্লিছ দেশ বিভাজনৰ পিছত অৱশ্যে তেখেতে প্ৰবজন নকৰিলে নিজৰ ভূখণ্ড অৰ্থাৎ নৱগঠিত পাকিস্তানৰ তৰিকল পূব পাকিস্তান যি ভূখণ্ড বৰ্তমান বাংলাদেশ তেখেততো অনুপ্ৰৱেশকাৰী হ'বই নোৱাৰে গতিকে মুখ্যমন্ত্ৰী মহোদয়ে যদি দয়া কৰি জনায় যে এই অনুপ্ৰৱেশকাৰী অধ্যক্ষজন কোন বাংলাদেশী শ্বেইখ চান মহম্মদ নে দেৱেশ চক্ৰৱৰ্তী নে বাবু বসন্ত কুমাৰ দাস মই ভাবোঁ যে যিসকল কাৰণ মুখ্যমন্ত্ৰীয়ে কোৱা এটা কথা বহুদিনলৈ ৰৈ যাব ইতিহাসৰ পাতত গতিকে নামটোও জানিব লাগিব নামটো জনাই দিলে ভাল পাম